আগৰ ভিডিঅ'টোত আমি 2, 3, 4, 5, 6 আমি প্ৰশ্নটো আলোচনা কৰিছিলোঁ এই আগৰ ভিডিঅ'টোত। তাৰ আগৰ ভিডিঅ'টোত আমি 1, 2, 3লৈকে আলোচনা কৰিছিলোঁ। তো আজি আমি এইটো ভিডিঅ'টোত কুৱেশ্যন নম্বৰ 7, 8, 9, 10 এইকেইটা আমি আলোচনা কৰিম। কুৱেশ্যন নম্বৰ 7, 8, 9, 10 এই কুৱেশ্যনকেইটা আমি আলোচনা কৰিম। তো স্বাগতম সকলোকে আজি এই ভিডিঅ'টোলৈ। তো আজি আমি বল আলোচনা কৰোঁ 7, 8, 9, 10 কুৱেশ্যনকেইটা। আৰু যদি তোমালোকে কিবা বুজি নোপোৱা তেনেহ'লে কমেণ্ট কৰিবলৈ জনাবা যে কোনটো বস্তু বুজি পোৱা নাই আৰু কেনেকুৱা লাগিল ভিডিঅ'টো চাই তোমালোকে সেইটোও জনাবা। যদি কিবা খেলিমেলি হৈছে সেইটো ক'বা, জনাবা যে ক'ত কি খেলিমেলি হৈছে, খেলিমেলি ভাষা তোমালোকে ভিডিঅ' অংকখিনি বুজোঁতে কমেণ্ট কৰিবলৈ জনাবা। তো আজি আমি ভিডিঅ'টোলৈ আগবাঢ়ি যাওঁ। বোলা 7 নম্বৰ কুৱেশ্যন কি দিছে চোৱা, যে দুটা সংখ্যাৰ পূৰণফল কিমান দিছে 60.45। দুটা সংখ্যাৰ পূৰণফল কিমান দিছে 60.45। ইয়াৰে এটা 6.5 হ'লে আনটো নিৰ্ণয় কৰা। কি কৈছে কথাটো, যে দুটা সংখ্যাৰ পূৰণফল 60.45, মানে দুটা সংখ্যা পূৰণ কৰিলে আমি কিমান পাম 60.45 পাম। ইয়াৰে এটা 6.5 হ'লে এটা সংখ্যা কিমান 6.5, আনটো সংখ্যা কিমান, মানে 6.5ৰ লগত কিবা এটা সংখ্যা পূৰণ কৰিলে আমি 60.45 পাম। আমি সেই সংখ্যাটো উলিয়াব লাগে। এতিয়া আমি কেনেকৈ সমাধান কৰিম চোৱা, আমি কি কৰিলে এনচাৰ ওলাব। হ'লেও তোমালোকে চাগে প্ৰশ্নটো পৰা বুজি পাইছা যে কি কৰিলে ওলাব। তো যদি বুজি পোৱা নাই তোমালোকে এটা সহজ উদাহৰণ লৈ সহজ উদাহৰণটোৰ পৰা তোমালোকে বুজিব গম পাবা যে অংকটো কি কৰিলে ওলাব। ধৰি লোৱা আমাৰ দুটা সংখ্যা পূৰণফল দি আছে 6, তাৰমানে আমি দুটা সংখ্যা পূৰণ কৰিলে আমি কি পাওঁ 6 পাওঁ। সেই সংখ্যা দুটাৰ ভিতৰত এটা সংখ্যা যেনিবা 2, এটা সংখ্যা 2, আনটো কিমান, তাৰমানে 2ৰ লগত কিবা এটা সংখ্যা পূৰণ কৰিলে মই কি পাম 6 পাম। এতিয়া তোমালোকৰ মনত চাগে ঘপকে এনচাৰটো আহি গ'ল যে 2ৰ লগত 3 পূৰণ কৰিলে 6, অৰ্থাৎ এনচাৰটো কি হ'ব 3। কিন্তু প্ৰশ্নটোত আমাক কি কি সংখ্যা দিয়া আছে, 6 আৰু 2হে দিয়া আছে। তো 6 আৰু 2 আমি 3 সংখ্যাটো উলিয়াম কেনেকৈ, 6ৰ লগত 2 যোগ কৰিলেতো 3 নোলায়, 6ৰ পৰা 2 বিয়োগ কৰিলেতো 3 নোলায়, 6ৰ লগত 2 পূৰণ কৰিলেতো 3 নোলায়। কিন্তু 6ক যদি মই 2ৰে হন কৰি দিওঁ তেতিয়া কি পাম, 6ক যদি মই 2ৰে হন কৰোঁ তেতিয়া কি পাই যাম 3 পাই যাম। অৰ্থাৎ আমাক কি কি দিয়া আছিলে, পূৰণফলটো দিয়া আছিলে লগতে এটা সংখ্যা দিয়া আছিলে, আনটো সংখ্যা উলিয়াব লাগে 3। কেনেকৈ ওলালোঁ মই, পূৰণফলটোক যিটো সংখ্যা দিয়া আছে সেইটোৱে মই কি কৰি দিম হন কৰি দিম। ইয়াতো ছেম কণ্ডিশ্যন চোৱা, দুটা সংখ্যা পূৰণফল কিমান দিয়া আছে 60.45 হয়নে। তো ইয়াৰে এটা সংখ্যা কিমান দিছে, এটা সংখ্যা দিছে তোমাৰ 6.5, আনটো কি বুলি উলিয়াব লাগে। চ' কি কৰিম তেতিয়াহ'লে, পূৰণফলটোক সেইটো পূৰণফলটোক মই কি হন কৰি দিম, যিটো সংখ্যা দিয়া আছে সংখ্যাটো হন কৰি দিম। চ' পূৰণফল কিমান 60.45 এইটো 4.5 হৰণ কি হন কৰিম, যিটো সংখ্যা দিয়া আছে কিমান 6.5, অৰ্থাৎ 60.45ক মই 6.5ৰে কি কৰি দিম হন কৰি দিম। বুজি পাইছ কথাটো, 60.5ক মই কি হন কৰিছোঁ 6.5ৰে হন কৰি দিছোঁ। এতিয়া এইটো হনটোক মই এনেকৈ লিখিব পাৰিম, 60.45 হৰণ 6.5, যাক হন কৰিম সি কি ভাজ্য, যিটোৱে হন কৰিম সেইটো কি হ'ব ভাজক। এতিয়া দুইটাতে দশমিক আছেনে, ভাজ্যটো দশমিক আছে আৰু ক'ত আছে ভাজকৰো তোমাৰ দশমিক আছে, ভাজ্যটো দশমিক আছে ভাজকৰো দশমিক আছে। যদি ভাজকত যদি দশমিক থাকে, কাৰণ ভাজকে যদি মই হন কৰিম, তোমালোকৰ ফাৰ্ষ্ট কাম কি হ'ব, ভাজকৰ দশমিকটো অত নাইকিয়া কৰা। ইয়াত দশমিক আছে কেইটা আকৌ দশমিক আছে চাই লোৱা, এটা সংখ্যা আকৌ দশমিক আছে, দশমিকটো নাইকিয়া কৰিব মানে কি কৰিব লাগিব, মই দশমিকটো 5ৰ পিছলৈ নিব লাগিব। অৰ্থাৎ 5 আছেনে, দশমিকটো মই 5ৰ পিছলৈ লৈ আহিম, 5ৰ পিছত কিবা সংখ্যা আছে জানো নাই, দশমিকটো যদি 5ৰ পিছলৈ আহি যায় দশমিকটো নাইকিয়া যাব, তাৰমানে মই এটা সংখ্যা এটা আকৌ আছে এটা সংখ্যা পিছলৈ নিব লাগিব। এতিয়া তোমালোকে চাগে আগৰ ভিডিঅ'বিলাকত আমি আলোচনা কৰিছোৱে যে দশমিক পিছলৈ নিবলৈ হ'লে পূৰণ কৰিব লাগে, আৰু কেইটা পিছলৈ নিম সেইটোৰ ওপৰত ডিপেণ্ড কৰিবলৈ মই পূৰণ কৰিম, কি পূৰণ কৰিম 10, 1, 1000বিলাক সংখ্যা পূৰণ কৰিম। তো ইয়াৰ লগত মই 10 পূৰণ কৰিম নে 100 পূৰণ কৰিম, তোমালোকৰ চাগে মনত আহি গৈছে, কাৰণ দশমিকটো কেইটা পিছলৈ যাব এটা পিছলৈ যাব, গতিকে ইয়াৰ লগত মই কি পূৰণ কৰিম 10 পূৰণ কৰিম। তলত যদি 10 পূৰণ কওঁ ওপৰত মই কি পূৰণ কৰিম, তলত যদি 10 পূৰণ কওঁ ওপৰত মই কি পূৰণ কৰিম 10 পূৰণ কৰিম। বুজি পাইছা আৰু, এতিয়া 6.5ৰ লগত 10 পূৰণ কৰিলে কিমান হ'ব, দশমিকটো নাইকিয়া হৈ যাব 65 হৈ যাব, আৰু 60.45ৰ লগত যেতিয়া মই 10 পূৰণ কৰিম তো কি হ'ব, তেতিয়াহ'লে দশমিকটো য'ত আছে তাৰপৰা এটা পিছলৈ গুচি যাব, দশমিকটো ক'ত আছে 4ৰ আগত আছে, তো তাৰপৰা এটা পিছলৈ গুচি গ'ল। চ' এটা পিছলৈ গ'লে কিমান হ'ব তেতিয়াহ'লে 6.45। বুজি পাইছা এইখিনিলৈকে, তো বুজি পাইছা তোমালোকে যে 6.5ৰ লগত 10 পূৰণ কৰোঁতে দশমিকটো কি হ'ব নাইকিয়া যাব, কাৰণ 10 পূৰণ কৰিলে দশমিকটো এটা পিছলৈ যায়, তো 5ৰ পিছলৈ গুচি গ'ল, 5ৰ পিছত কিবা সংখ্যা আছে জানো নাই, গতিকে দশমিকটো নাইকিয়া হ'ল। 60.45ৰ লগত 10 পূৰণ কৰিলে দশমিকটো কি হ'ব এটা পিছলৈ গুচি যাব, 4ৰ আগত আছিলে 4ৰ পিছলৈ গুচি যাব, অৰ্থাৎ 6.5 হ'ল। বুজি পাইছা কথাটো, আৰু 10 কিয় পূৰণ কৰিবলগীয়া আছে তোমালোকে বুজি পাইছা চাগে নিশ্চয়, কাৰণ দশমিকটো মই ভাজকৰ দশমিকটো নাইকিয়া কৰিব লাগে, ভাজকৰ দশমিকটো কেতিয়া নাইকিয়া হ'ব, ইয়াৰ লগত যেতিয়া মই 10 পূৰণ কৰিম, আৰু তলত 10 পূৰণ কৰিলোঁ ওপৰতো মই 10 পূৰণ কৰিলোঁ। এতিয়া তোমালোকে 65 হন কৰি দিয়া, 65 6.45ক কি কৰি দিয়া হন কৰি দিয়া। বুজি পাইছা কথাটো, 65 হন কৰিম আমি এতিয়া, 65 6.45ক হন কৰি দিম, তো 6.45 কি হন কৰিম 65 হন কৰিম,
বুঝি পাইছা আৰু এতিয়া পঁষষ্ঠি কেইবাৰ হ'ব চোৱা পঁষষ্ঠি যদি মই দহ বাৰ দিওঁ ছশ পঞ্চাছ হ'ব ছশ চাৰি আছে কাৰণ ইয়াত যদি পঁষষ্ঠি লওঁ ইয়াত দুটা অংক আছে ইয়াতো যদি মই দুটা অংক লওঁ ষাঠি হ'ব তো পঁষষ্ঠি ষাঠি ঘন যায় জানো নাযায় সৰু সংখ্যা গতিকে মই চাৰিটো ল'ব লাগিব ছশ চাৰি হ'ব তো পঁষষ্ঠি যদি মই দহ বাৰ দিওঁ ছশ পঞ্চাছ হ'ব গতিকে দহ বাৰ নাযাব ন বাৰ যাব চ' ন বাৰ দিলে কিমান হয় চাৰিয়ালে ন পাঁচ গুণ পঞ্চল্লিছ পাঁচ উকলিব চাৰি ন ছগুণ চৌন্ন চৌন্ন চাৰি কিমান হ'ব আঠাৱন্ন পাঁচশ পঁচাশী তো ইয়াক মই কেইবাৰ দিলোঁ তেতিয়াহ'লে নবাৰ দিলোঁ চ' নবাৰ দিলে কিমান হ'ল এইটো পাঁচশ পঁচাশী হ'ল হ'ল বিগ কোৱাইটিয়া চাৰিবাৰ পাঁচ যায় জানো নাযায় ইয়াৰ পৰা এক ধাৰ কৰিলোঁ দহ হ'ব দহৰ পৰা এক ধাৰ কৰিলোঁ চৈধ্য চৈধ্য পৰা পাঁচ কৰিলে কিমান হ'ব চৈধ্য পৰা পাঁচ কৰিলে ন বুজি পাইছা আৰু চৈধ্য পৰা পাঁচ কৰিলে ন ইয়াত কি থাকিলে ইয়াৰ পৰা এক মই ধাৰ কৰিলোঁ দহ হ'ল আকৌ দহৰ পৰা এক ধাৰ কৰিলে কিমান থাকিলে ন থাকিলে ন পৰা আঠ কৰিলে কিমান হ'ব এক ইয়াৰ পৰা এক ধাৰ ধাৰ কৰা কাৰণে কিমান থাকিলে পাঁচ পাঁচৰ পৰা পাঁচ কৰিলে শূন্য বহিব নেকি নবহে এতিয়া চাৰিশ ছশ চাৰিক পঁষষ্ঠি অংকৰে নবাৰ গ'ল ছশ চাৰি পিছত দশমিক আছেনে গতিকে ভাগফলটোৰ পিছত কি হ'ব দশমিকটো বহি যাব কাৰণ ছশ চাৰি পিছত দশমিক আছে আৰু ছশ চাৰি সংখ্যক মই ন পালোঁ ন পিছত দশমিক বহি গ'ল উপবাৰ কি হ'ব পাঁচটো নামি আহিব তো পাঁচটো নম্বৰতে কিমান হ'ল এশ পঞ্চানব্বৈ পঁষষ্ঠি কিবা যাব চোৱা তিনিবাৰ গৈ আছে পঁষষ্ঠি তিনি গুণ কিমান হ'ব এশ পঞ্চানব্বৈ পঁষষ্ঠিৰ লগত যদি তিনি পোন কোৱা পাঁচ তিনি গুণ পোন্ধৰ পাঁচ উকলিব এক ছয় তিনি ওঠৰ ওঠৰ একে ঊনৈছশ পঞ্চানব্বৈ পালোঁ অৰ্থাৎ পঁষষ্ঠিয়ে যদি মই ছশ চাৰি দশমিক পাঁচশ সংখ্যক কিবা পাম তেতিয়াহ'লে ন দশমিক কি পালোঁ তিনি পালোঁ গতিকে আমাক কি উলিয়াব দিছিলে আনটো সংখ্যা উলিয়াব দিছিলে আনটো সংখ্যা কিমান হ'ব তেতিয়াহ'লে ন দশমিক তিনি এটা সংখ্যা কি আছিলে ছয় দশমিক পাঁচ আৰু আনটো সংখ্যা কিমান পালোঁ মই ন দশমিক তিনি এতিয়া তোমালোকে যদি ছয় দশমিক পাঁচৰ লগত যদি ন দশমিক তিনিটো যদি পোন কৰি দিয়া পোন কৰি দিলে পোন ফল কি পাবা ষাঠি দশমিক চাৰি পাঁচ পাবা সেইটোৱে আমাৰ হ'ল এনচাৰটো তো বুজি পাইছা যদি বুজি পাইছা তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিয়া আৰু যদি চেনেলটোত নতুনকৈ আহিছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু তোমালোকৰ লগত যদি কোনোবা আছে যাৰ দ্বাৰা যিসকল ল'ৰা ছোৱালী বা যিসকল ছাত্ৰ ছাত্ৰী এই ভিডিঅ'টোৰ দ্বাৰা উপকৃত হ'ব পাৰে এই চেনেলটোৰ দ্বাৰা উপকৃত হ'ব পাৰে তেওঁলোকলৈ তোমালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে তেওঁলোকৰ সুবিধা হয় তো আমি ইয়াৰ পিছৰ কুৱেশ্যনটো আগবাঢ়ো চ' পিছৰ কুৱেশ্যনটো কি দিছা চোৱা তো এইবাৰ আঠ নম্বৰ কুৱেশ্যনটো চোৱা কি দি আছে যে পোন্ধৰ দশমিক ছয় কিলোগ্ৰাম আপেল বাৰজন ল'ৰাৰ মাজত সমানে ভগাই দিলে গাই প্ৰতি কিমানকৈ লাভ কৰিব ছেম সাত নম্বৰটো যেতিয়া হৰণ কৰিছোঁ এইটো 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 কি কি কৰিব লাগিব মই হৰণে কৰিব লাগিব চোৱা আকৌ প্ৰশ্নটো কি দি আছে যে পোন্ধৰ দশমিক ছয় কিলোগ্ৰাম আপেল বাৰজন ল'ৰাৰ মাজত সমানে ভগাই দিলে গাই প্ৰতি কিমানকৈ লাভ কৰিব ধৰি লোৱা আপেল আছে যেনিবা দহ কিলোগ্ৰামে পাঁচজন ল'ৰাৰ মাজত সমানে ভগাই দিব দহ কিলোগ্ৰাম আপেল আছে পাঁচজন ল'ৰাৰ মাজত সমানে ভগাই দিব সমানে পাব কিন্তু পাঁচোজনে সমানে পাব কি কৰিলে ল'ব তেতিয়াহ'লে পাঁচজন দহ কেজি আপেল যদি মই পাঁচজন ল'ৰাৰ মাজত যদি ভগাই দিওঁ তো কেনেকৈ ভগাম তেতিয়াহ'লে প্ৰত্যেকজনে দুই কেজি দুই কেজিকৈ পাই আছে পাঁচ দুগুণ দহ গতিকে দুইটো কেনেকৈ ল'ব তেতিয়াহ'লে কিমান কেজি আপেল আছিল দহ কেজি কেইজনৰ মাজত ভগাব পাঁচজনৰ মাজত তো পাঁচে দহখন কৰিলে হ'ল দুই ওলাই গ'ল ইয়াতো ছেম কণ্ডিশ্যন যে পোন্ধৰ দশমিক ছয় কিলোগ্ৰাম আপেল বাৰজনৰ মাজত সমানে ভগাই দিলে গাই প্ৰতি কিমানকৈ লাভ কৰিব চ' লিখিবা কেনেকৈ চাই লোৱা লিখাটো তেনেহ'লে নিজে পাৰিবা লিখিব তথাপি চাই লোৱা কেনেকৈ লিখিবা যে আপেল আছে কিমান পোন্ধৰ দশমিক ছয় কিলোগ্ৰাম কিমান আপেল আছে আমাক পোন্ধৰ দশমিক ছয় কিলোগ্ৰাম সমানে ভগাব বাৰজনৰ মাজত কেইজনৰ মাজত আপেল ভগাই দিব বাৰজনৰ মাজত সমানে ভগাব এতিয়া গাই প্ৰতি আপেল লাভ কৰিব কি কৰিম তেতিয়াহ'লে যে পোন্ধৰ দশমিক ছয় কিলোগ্ৰাম আপেল বাৰজন ল'ৰাৰ মাজত সমানে ভগাব তো সমানে যদি ভাগ কৰিবলগীয়া দিয়ে ভাগ কৰা বা ভগোৱা তেনেকুৱা ফলে আমি কি কৰিব লাগিব হৰণি কৰিব লাগিব কাৰণ ভগত কি দিছে সমানে গাই প্ৰতি আপেল লাভ কৰিব সমানে ভগাব দিছেনে ভগোৱা বা ভাগ কৰা হ'লে আমি কি কৰিম হৰণ কৰিম এতিয়া পোন্ধৰ দশমিক ছয় কিলোগ্ৰামক ছয় কিলোগ্ৰাম আপেল বাৰজনৰ মাজত ভাগ কৰিব এতিয়া পোন্ধৰ দশমিক ছয়কটো মই কিহৰণ কৰিম তেতিয়াহ'লে বাৰহণ কৰিম তাৰমানে এইটো কি এইটো কি হ'ল হ'ল চোৱা এইটো দশমিক এইটো পূৰ্ণ সংখ্যা তোমালোকৰ তিনি নম্বৰ দুই নম্বৰ আমি কৈছিলোঁ যে দশমিক সংখ্যা পূৰ্ণ সংখ্যা হৰণ কৰিব লাগে কেনেকৈ হৰণ কৰিব লাগে আমি কৈছোঁ হয়নে আৰু যদিও তোমালোকে পাহৰিছা তেনেহ'লে চোৱা আকৌ এবাৰ কৈ দিছোঁ যে পোন্ধৰ দশমিক ছয়ক আমি কি হৰণ কৰিম পোন্ধৰ দশমিক ছয়ক কিহন কৰিম আমি বাৰ হন কৰিম পোন্ধৰ দশমিক ছয়টো দশমিক সংখ্যা আৰু বাৰটো কি সংখ্যা পূৰ্ণ সংখ্যা পোন্ধৰ দশমিক ছয় আমি বাৰ হন কৰিম এতিয়া ইয়াত বাৰ কেইটা অংক আছে দুটা অংক আছে আৰু দুটা অংক দুটা অংক ল'লে দুটা অংক ল'লে কিয় পোন্ধৰ হ'ব বাৰ পোন্ধৰ কেইবাৰ যায় এবাৰ বাৰ গুণ বাৰ দুবাৰ দিলে চৌবিছ হ'ব চ' বাৰ গুণ কিয় দিলে বাৰ হ'ল পোন্ধৰ পৰা বাৰ ক'লে কিমান হ'ব বিশ কোৱা পাঁচৰ পৰা দুই ক'লে কিমান তিনি ওপৰত দশমিক গুচি গ'ল ছয় নামি আহিলে ছয়ত্ৰিছ বাৰ তিনি গুণ কি হ'ব দিলে ছয়ত্ৰিছ কথাটো মিলি গ'লনে কথাত পোন্ধৰ দশমিক দুই কেজি আপেল যেতিয়া মই বাৰজন ল'ৰাৰ মাজত যেতিয়া সমানে ভগাম সমানে ভগালে মই কিমানকৈ পাব তেতিয়াহ'লে প্ৰতিজনে কিমানকৈ পাব এক দশমিক তিনি কেজিকৈ আপেল পাব কিমান আপেল পাব গাই প্ৰতি আপেল লাভ কৰিব এক দশমিক তিনি কেজি অৰ্থাৎ বাৰজন ল'ৰাই প্ৰত্যেকজনে কিমানকৈ পাব এক দশমিক তিনি কেজি আপেল পাব বুজি পাইছা যদিহে তোমালোকে এইটো যদি বুজি পাইছা ন নম্বৰ ছেম অংক চোৱা আৰু ন নম্বৰটো তোমালোকে পাৰিবা ছয়ত্ৰিছ টকা আঠজন ছাত্ৰৰ মাজত সমানে ভগাই দিলে প্ৰতিজনে কিমান টকা লাভ কৰিব ছেম অংক হয়নে ইয়াত যেনিবা আপেলৰ কথা কৈছে ইয়াত যেনিবা তোমাৰ টকাৰ কথা কৈছে ছয়ত্ৰিছ টকা ছয়ত্ৰিছ টকা আঠজন ছাত্ৰৰ মাজত সমানে ভগাই দিলে প্ৰতিজনে কিমান টকা লাভ কৰিব কি কৰিম আমি হৰণ কৰি দিম এনচাৰ লৈ যাব পাৰিব কৰিব য'ত আঠ নম্বৰটো তোমালোকৰ ন নম্বৰটো তোমালোকৰ হোমৱৰ্ক এইবাৰ দহ নম্বৰটো চোৱা এটা আয়ত কালি চৌবিছ দশমিক তিনি দুই বগ চেণ্টিমিটাৰ আয়তটোৰ দিশ ছয় দশমিক চাৰি চেণ্টিমিটাৰ প্ৰস্ত এলোৱা এনেকুৱা অংক তোমালোকৰ আগতে পাইছা যে আমি কেনেকৈ কৰিম চাই লওঁ তেতিয়াহ'লে
সো বস্তুটো আমাক কি দিয়াছিলে আয়ত কালি দিয়াছিলে আয়ত কালি কিমান দিয়া আছে চৌবিশ দশমিক তিনি দুই চেণ্টিমিটাৰ আয়ত কি দিছে দিক দিয়া আছে দিক কিমান দিছে ছয় দশমিক চাৰি চেণ্টিমিটাৰ আয়ত কি দিব লাগে প্ৰস্থ দিব লাগে এতিয়া তোমালোকৰ আয়তৰ কথা কওঁতে আয়ত কালি কথা কওঁতে তোমালোকৰ সেই সূত্ৰটো মনত পৰিছে যে আয়ত কালি সূত্ৰটো কি আছিলে দিশ পণ প্ৰস্থ দিশ আৰু প্ৰস্থ দুটা পণ কৰিলে কি পাম মই কালি পাম ইয়াত কিন্তু আমাক কালিটো পাবলৈ কালিটো দিয়াই আছে কালিটো উলিয়াব নালাগে দিশটো দিয়া আছে উলিয়াব কি লাগে প্ৰস্থ উলিয়াব লাগে এতিয়া এইটো জনাৰ আগত তোমালোকে এইটো সূত্ৰ তোমালোকে পাইছা তথাপিও চাই লোৱা যে আয়ত কি আছিলে কালি সূত্ৰটো আছিলে চ' আয়ত কালি কি আছিলে আয়ত কালি সূত্ৰটো আছিলে দিশ পূৰণ প্ৰস্থ এইটো কি আছিলে আয়ত কালি সূত্ৰ আছিলে দিশ পূৰণ প্ৰস্থ আয়ত কালি সূত্ৰ আছিলে এতিয়া তোমাক যদি দিশ আৰু প্ৰস্থ দিয়া থাকে তুমি কালি উলিয়াব পাৰিবা যদি এই তিনিটাৰ ভিতৰত অকল দিশ আৰু প্ৰস্থ দিয়া থাকিলে কালি উলিয়াব পাৰিবা তেনেকুৱা নহয় কালি উলিয়াব কাৰণে দিশ আৰু প্ৰস্থ জানিবই লাগিব যদি এই তিনিটা মানৰ ভিতৰত যদি যিকোনো দুটা মান দিয়া থাকে তে মই তিনি নম্বৰ মানটো মই নিজে উলিয়াব পাৰিম তাৰ যদি কালি আৰু দিশ দিয়া থাকে মই প্ৰস্থ উলিয়াব পাৰিম কালি আৰু যদি প্ৰস্থ দিয়া থাকে তেতিয়া মই দিশ উলিয়াব পাৰিম আৰু যদি দিশ আৰু প্ৰস্থ দিয়া থাকে মই কালি উলিয়াব পাৰিম আৰু আমাৰ প্ৰস্থটোত কি দিয়া আছে কালি আৰু দিশ দিশ দিয়া আছে তেতিয়া আমাৰ প্ৰস্থটোত কালি আৰু কি দিশ দিয়া আছে উলিয়াব কি দিছে প্ৰস্থটোতে প্ৰস্থ মই উলিয়াব পাৰিম তো প্ৰস্থ উলিওৱা সূত্ৰটো কি যদি মোক প্ৰস্থ উলিয়াব দিয়ে তো কালিক মই কিহে অন কৰি দিম দিঘে অন কৰি দিম কালিক দিঘে অন কৰি দিম এফালে কি থাকিব তেতিয়া প্ৰস্থ থাকি যাব কথাটো বুজি পাইছানে যদি মোক প্ৰস্থ উলিয়াব দিয়ে কালিক মই দিঘে অন কৰি দিম আৰু যদি মোক দিশ উলিয়াব দিয়ে কালিক মই কি অন কৰি দিম প্ৰস্থ অন কৰি দিম এতিয়া মোক কি উলিয়াব দিছে প্ৰস্থ উলিয়াব দিছে এতেকে আয়তৰ প্ৰস্থ তো প্ৰস্থ আমি কেনেকৈ উলিয়াম তেতিয়াহ'লে প্ৰস্থক আমি কি কৰিম কালিক আমি কিহে অন কৰি দিম দিঘে অন কৰি দিম চ' কালি হৰণ কি হ'ব তেতিয়াহ'লে দিশ অৰ্থাৎ কালিক মই কিহে অন কৰি দিম দিঘে অন কৰি দিম এতিয়া কালিক কিমান দিয়া আছে চৌবিশ দশমিক কিমান দিয়া আছে তিনি দুই হয়নে তাৰপিছতে দিশ কিমান দিয়া আছে ছয় দশমিক চাৰি এতিয়া চাওক প্ৰস্থ এতিয়া দিশৰ এটা একক দিছেনে দিশ ছয় দশমিক চাৰি চেণ্টিমিটাৰ কালি কিমান দিছে চৌবিশ দশমিক তিনি দুই বৰ্গ চেণ্টিমিটাৰ আৰু চেণ্টিমিটাৰ নহয় দেই এইটো হ'ব বৰ্গ চেণ্টিমিটাৰ বৰ্গ চেণ্টিমিটাৰ কি হয় কাৰণ দুটা চেণ্টিমিটাৰ পোন হৈ থাকে দিশ দিশৰ দুটা চেণ্টিমিটাৰ থাকে প্ৰস্থ দুটা চেণ্টিমিটাৰ থাকে আৰু দুইটা চেণ্টিমিটাৰ পোন হ'লে বৰ্গ চেণ্টিমিটাৰ হয় এতিয়া দিশটো কিহে দিয়া আছে চেণ্টিমিটাৰ দিয়া আছে দিশটো যিহত দিয়া থাকিব প্ৰস্থটো সেইটোতে হ'ব দিশটো চেণ্টিমিটাৰ আছেনে তো প্ৰস্থ একক কি হ'ব তেতিয়াহ'লে চেণ্টিমিটাৰ বুজি পাইছা কথাটো এতিয়া এইটো যিটো অংক এইটো এইটো যিটো এইটো কি আমি হনি কৰিব লাগিব হয়নে চৌবিশ দশমিক তিনি দুই আৰু তলত কি আছে তোমাৰ ছয় দশমিক চাৰি আছে দুইটা দশমিক সংখ্যা দশমিক সংখ্যা দশমিক সংখ্যা হৰণ ভাজকটো কিহত আছে দশমিকত আছে মই অলপ আগতে কৈছিলোঁ ছয় সাত নম্বৰ কৈছিলোঁ আলোচনা কৰোঁতে যদি ভাজকটো যদি দশমিকত থাকে ধৰিলে আমি ভাজকৰ দশমিকটো অটাব লাগিব ইয়াতো এটা দশমিক আছে কেইটাকৰ দশমিক আছে এটা আকৌ দশমিক আছে গতিকে ইয়াৰ দশমিকটো মতো অটাব লাগিব যিহেতু এটা আকৌ দশমিক আছে দশমিকটো মই এটা পিছলৈ নিব লাগিব চাৰি পিছলৈ নিব লাগিব আৰু এটা পিছলৈ নিলে এটা এটা পিছলৈ নিলে দশমিকটো নাইকিয়া যাব কাৰণ দশমিকৰ পিছত এটা সংখ্যা আছে চ' চাৰি পিছলৈ নিলে দশমিকটো নাইকিয়া হ'ব এটা পিছলৈ নিবলৈ হ'লে মই কি পণ কৰিব লাগিব দহ পণ কৰিম তলত দহ পণ কৰিলে ওপৰত দহ পণ কৰিম ছেইম সাত নম্বৰটো নিচিনা একে অংক আৰু পিছত লাষ্টত তোমালোকে হন কৰি দিবা হনটো কৰিলে তোমালোকে এনচাৰটো ওলাই যাব তো তোমালোকে এইটো অন্তৰত সাত নম্বৰটো মই যেনেকৈ হন কৰিছোঁ সেইটো হনটো চাই তোমালোকে দহ নম্বৰটো হনটো তোমালোকে কৰিব পাৰিবা লিখাখিনি এনেকৈ লাষ্টত দহ পোন কৰি দি পেলাই ভাজকৰ দশমিকটো অটাবৰ কাৰণে দহ পোন কৰিম তলত দহ পোন কৰিলে ওপৰতো দহ পোন কৰিম লাষ্টত হন কৰি দিবা প্ৰস্থটো কি হ'ব ওলাই যাব চ' টু ডি অনুশীলনী পাঠটো আজি মানতে শেষ যিমানকেইটা কুৱেশ্যন আছিল কুৱেশ্যনকেইটা তোমালোকক বুজাবলৈ চেষ্টা কৰিলোঁ কেইটামান কৰি দিলোঁ বহুখিনি তোমালোকক হোমৱৰ্কো দিয়া হ'ল হোমৱৰ্ক এইকাৰণে দিয়া হয় হোমৱৰ্ক এইকাৰণে তোমালোকক দিয়া হয় যাতে তোমালোকে যিখিনি বস্তু বুজাই দিয়া আছে সেইখিনি তোমালোকে বুজি পোৱা নাই নোপোৱা তোমালোকে নিজে কৰি চাবা কাৰণ তেতিয়াহে তোমালোকে গম পাব যে যিখিনি বুজাই দিয়া আছে সেইখিনি বুজি পাইছো বা তোমালোকে নিজেও অংকখিনি কৰিব পাৰা সেইকাৰণে হোমৱৰ্ক দিয়া হয় গতিকে হোমৱৰ্কখিনি তোমালোকে কৰিবলৈ চাবা আৰু যদি কিবা হোমৱৰ্ক ৰখি গৈছে বা পোৱা নাই এতিয়া তোমালোকে কমেণ্ট কৰি জনাবা যে কোনটো অনুশীলনী কোনটো কোনকেইটা হোমৱৰ্ক তোমালোকে কৰিব পৰা নাই এতিয়া আমি নেক্সট ভিডিঅ'ত গোটেই হোমৱৰ্কখিনি বা যিখিনি হোমৱৰ্ক তোমালোকৰ থাকি গৈছে বা কৰিব পৰা নাই সেই হোমৱৰ্কখিনি এটা আমি ভিডিঅ' বনাই পেলাই কৰি দিবলৈ চেষ্টা কৰিম তো আজিলৈ ভিডিঅ'টো ইমানেই যদি ভাল লাগিলে লাইক কৰিবা কমেণ্ট কৰিবা শ্বেয়াৰ কৰিবা আৰু যদি চেনেলটো নতুনকৈ আছে তেনে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আজিলৈ ইমানেই ধন্যবাদ।